হ্যালো এভরিওয়ান, গুড মর্নিং। লাইফ মিডৰৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মানে মোৰ দিনটো আৰম্ভ হয় দুগিলাচ গৰম পানীৰে, এগিলাচ প্লেইন ৱাটাৰ আৰু আনগিলাচ হৈছে ডিটক্স ৱাটাৰ, যিটোৱে নেকি আমাৰ বডিটো পিউৰিফাই কৰাত সহায় কৰে। তাৰপিছত মই আৰম্ভ কৰোঁ অকণমান নিয়মীয়াকৈ, কেতিয়াবা মিছ হয় বাৰু নিয়মীয়াকৈ য়োগা, কাৰণ যিহেতু থাইৰয়ড আছে, থাইৰয়ড থাকিলে বা যিকোনো বেমাৰৰ কাৰণে য়োগাটো বহুত বেছি ভাল হয়। সেইকাৰণে কেইটামান য়োগা ষ্টেপ কৰি লওঁ, যিকেইটা নেকি মই ৰাতিপুৱাৰ ভাগত কৰোঁ, সেইকেইটা থাইৰয়ডৰ কাৰণে ভাল হয়। আৰু মই অকণমান স্পীড কৰি দেখাইছোঁ দিয়ক য়োগাখিনি, কাৰণ নহ'লে পাঁচ ছয়টা য়োগা এখন কৰোঁতে মানে সেই 10-15 মিনিট গুচি যায়, সেইকাৰণে অকণমান স্পীড কৰি দি দিছোঁ। এইকেইটা য়োগা কৰি মই ৰাতিপুৱা আৰম্ভণি কৰোঁ, পূৰা ফ্ৰেছ লাগে আৰু এইকেইটা য়োগা কৰি। মাজে মাজে চেঞ্জ কৰি থাকোঁ বাৰু ষ্টেপবিলাক। মোৰ ভিডিঅ' চাই থকা কোনোবা যদি থাইৰয়ড আছে, থাইৰয়ডটো একদম অৱহেলা নকৰিব, যিকোনো থাইৰয়ডেই নহওক, প্ৰথমতে মানে একো প্ৰব্লেম নকৰে, পিছলৈ যদি মানে তাৰ ব্যৱস্থা লোৱা নাযায় বহুত বেছি মানে সমস্যা কৰে, বহুত নানান ধৰণৰ বেমাৰবিলাক হয়। সেইকাৰণে থাইৰয়ডৰ মেইন কথাটো হ'ল যিমান মেডিচিন খালেও মানে এক্সাৰচাইজ কৰিবই লাগিব, য়োগা বা খোজ কৰা নিয়মীয়া অভ্যাস এটা আপোনালোকে কৰি লওক, তেতিয়াহ'লে কম পৰিমাণে হ'লেও থাইৰয়ডটো মানে অকণমান কমি থাকে। হয় থাইৰয়ড এবাৰ হ'লে মানে মেডিচিন খায়ে থাকিব লাগে বা পতকৈ কম নহয়, তথাপিও য়োগা বা এক্সাৰচাইজ কৰি মানে সোনকালে কমাব পাৰি আৰু ভালকৈ হেলদি হৈ থাকিব পৰা যায়। বডিটো পুৰা ৰিলেক্স কৰিবৰ কাৰণে, তাৰপিছত মানে কি হ'ল বাহিৰত বহুত হুলস্থুল শুনা পালোঁ, সেইকাৰণে বাহিৰত ওলাই যাই দেখাবলৈ এইটো বুন্দি মেকুৰী, মাকে এৰি থৈ যোৱা নেকি। তাৰপিছত তাইৰ লগত অকণমান সময় থাকি গাখীৰ চাখীৰ খোৱালোঁ, সেইখিনি কৰি আহিলোঁ। আৰু এতিয়া ভাবিছোঁ আপোনালোকৰ লগত অকণমান কথা পাতোঁ, মানে এটা মনৰ কথা পাতোঁ আৰু আপোনালোকৰ লগত। আমি ঘৰখন লেতেৰা হ'লে পৰিষ্কাৰ কৰোঁ, ৰুমটো লেতেৰা হ'লে পৰিষ্কাৰ কৰোঁ, বা দেহাটোত কিবা লেতেৰা লাগিলে ধু চাফা কৰোঁ, বা নিজৰ দেহাটোৰ কাৰণে কেতিয়াবা কাম কৰোঁ, আৰু মনটোৰ কাৰণেও কেতিয়াবা কেতিয়াবা কৰা প্ৰয়োজন মই ভাবোঁ। আৰু তাকে আজি ভাবিছোঁ মনটোৰ কাৰণে কিবা এটা কাম কৰোঁ। কামটো হৈছে আপোনালোকক বেছি ঘাই গাপাই দীঘলীয়া কৰি ভিডিঅ'টো পূৰা দীঘলীয়া নকৰোঁ, কৈয়ে দিওঁ কি কথা। কথাটো হ'ল গুৱাহাটীখনতো বহুত ধৰণৰ মানুহ পায়, ঠক প্ৰবঞ্চনা কৰা মানুহো পায়, খাব নাপায় ফুটপাথত পৰি থকা মানুহো পায়, বহুত একদম বিলাসী মানুহো পায়। তথাপিও বাকীখিনি ক'ব নাযাওঁ, আমিও বহুত একো ডাঙৰ নহয়, সৰু সুৰাকৈ টুকটাককৈ চলি থকা মানুহ, আৰু টুকটাককৈ চলাটোৱেই আমাৰ মেইন মানে কথা। বহুত বেছি আকাংক্ষা নাই, বহুত বেছি ধনী হোৱাৰো লোভ নাই, যাতে বিপদত পৰা এজনক সহায় কৰিব পাৰোঁ বা মনে বিচৰা ভালকৈ মনে যিটো বিচাৰে সেইটো কাম কৰিব পাৰোঁ, তাকে কামনা কৰোঁ। আৰু লগতে মেইন কথাটো হ'ল পৰিয়াল দুটা, আগতে এটা আছিলে এতিয়া দুটা হৈছে, পৰিয়াল দুটা ভালে থকাটো মনে কামনা কৰোঁ, পৰিয়ালকেইটা যাতে ভালে থাকে। আমি দূৰত থাকি লওঁ, দূৰত মানে বহুত দূৰ নহয়, কিবা এটা বিপদ হ'লে যাব পৰা অৱস্থাতে আছোঁ, ইমান দূৰ নহয় আজিকালি গুৱাহাটী, আৰু ব্ৰিজ বনাই আছে যিহেতু, আৰু অলপ চৰ্ট হ'ব, আৰু অলপ কম টাইম লাগিব। এতিয়া অকণমান যাম পায় বাৰু মালিগাঁৱত, সেইকাৰণে অকণমান টাইম লাগে ঘৰত যাওঁতে। তথাপিও আজি ভাবিছোঁ মানে মই আৰু হাজবেণ্ড বাৰু গ'ল ডিউটিত, সেইকাৰণে ময়ে ভিডিঅ'টো আজি আৰম্ভ কৰিছোঁ। আৰু দুয়োটাৰে মানে এটা মানে মনৰ আশা আছিলে গুৱাহাটীত অহাৰ পৰা মানে খাদ্য বস্তুৰ মূল্য কেনেকুৱা বা ভোকৰ মূল্য কেনেকুৱা সেইটো মানে খুব ধুনীয়াকৈ বুজি পাইছোঁ। আগতে ঘৰত থাকিলে একো কথা নাই, ঘৰৰ খেতি বাতি, ঘৰৰ বস্তু, একো কিবা ভাত পানী পেলালেও একো প্ৰব্লেম নাই বা একো গম নাপায়, কিন্তু গুৱাহাটীত অহাৰ পাছত মানে
এনেকুৱা কিছুমান মানুহ দেখা পাইছোঁ যিবিলাকে নেকি ভোকৰ তাৰণাত এই ডাষ্টবিনবিলাক যে থাকে তাৰ পৰা বস্তু উঠাই খায়। সেই দৃশ্যটো আচলতে বহুত দুখ লগা। যিয়ে দেখা পাইছে বা যি মানে সেই দৃশ্যটো মানে প্ৰত্যক্ষ কৰিছে তেওঁলোকে মানে বুজি পায় কিমান মানে সেইটো বেয়া লাগে। ডাষ্টবিন বুলি কওঁতে তাত ল'ৰা ছোৱালীয়ে শৌচ পেচাবৰ পৰা আদি কৰি যিকোনো যিমান যি বেয়া বস্তুখিনি সেইখিনি নি ডাষ্টবিনত পেলোৱা হয়। তাৰ পৰা আমাৰ নিচিনা মানুহ এজনে জীৱশ্ৰেষ্ঠ মানুহ এজনে তাৰ পৰা খায়, উপায় নাই তাৰমানে ভোক। ইয়াতেতো কোনোবাই কান্দি থাকিলেও ফুটপাথত সোধোতে নাইকিয়া কান্দি আছে, বা কোনোবাই যদি কাজিয়া পেচাল মাৰপিটো কৰি থাকে কিয় মাৰপিট কৰি আছা বুলি সোধোতে মানে ইমান ব্যস্ত দুনিয়া এই গাঁও হৈত। কিন্তু বেঙেৰা পগলা এইবিলাক উখজনীয়া মগনীয়া ঘৰত মানে কাষেদি গ'লেও মানে কিছুমানে মাতি মাতি খুৱায় সেনেকুৱা মানুহ আছে গাঁৱত। কিন্তু সেই গাঁৱৰে হয়তো মানুহ ইয়াতে এই ফুটপাথত থাকিব লগা হৈছে, ফুটপাথত আছে, বা ইয়াৰেও কিছুমান কিছুমান কণ্ডিশ্যনৰ ফলত ঘৰ নোহোৱা হৈ যায়, বেগৰ হৈ যায়, বা ইমান যিমান যি চৰকাৰী সাহাৰ্য পালেও সেইবিলাক মানুহ তাৰমানে এতিয়াও ফুটপাথত আছে, বা ফুটপাথত মানে মানুহ নাইকিয়া হোৱা নাই যিমান চৰকাৰে সহায় কৰি লওঁ। কিছুমান ফুটপাথত এনেকুৱা আছে সেইবিলাকে নোখোজাও, কিছুমান আছে ইয়াতে ঠক পৱন চক মানে কিবা বেমাৰ হৈছে বুলি পইচা খোজে বা কিবাকিবি কাৰণত বহুত প্ৰবঞ্চনা কৰি ধন লুটে। কিন্তু তাৰ ভিতৰতো এনেকুৱা মানুহ আছে যিবিলাকে নেকি নোখোজে, কোনোবাই দিলে খায় নিদিলে নাখায় তেনেকুৱাকৈ তাৰমানে আছে ফুটপাথত। আৰু কোনোবা কাপোৰ দিলে উৰে, কাপোৰ দিলে পিন্ধে, বা খাব দিলে খায় নোখোজে, কিন্তু তেনেকুৱা মানুহ আছে। তাকে সেই মানুহখিনিৰ কাৰণে সদায় একো কৰিব নোৱাৰোঁ, কিন্তু কেতিয়াবাতো সামান্য নিজে নাখায় হ'লেও বা নিজৰ কিবা এটা অধিক পূৰণ নকৰাকৈ বা এদিন বাহিৰত নোখোৱাকৈ বা এদিন ৰেষ্টুৰেণ্টত নোখোৱাকৈ বা এদিন ক'ৰবাত ফুৰিব নোযোৱাকৈ যদি সেই প্ৰয়োজনীয় মানুহখিনিক এদিন আমি এটা সৰু সামান্য সহায় কৰিব পাৰোঁ, সেইটোৰ কাৰণে হাজবেণ্ড আৰু মই দুয়োটাই মানে আলোচনা কৰি আছিলোঁ। তাৰ কাৰণে ভাবিছোঁ আজি মানে আজি মোৰ ওচৰত বৰ বিশেষ অসুবিধা নাই, এটা এনেকুৱা চুইগি টুইগি অৰ্ডাৰ কৰি খোৱা পেকেট লাঞ্চ, এটা পেকেট মানে কি সেই ডাব্বা এটা আছে, তাৰে ভাবিছোঁ আজি তেনেকুৱা প্ৰয়োজনীয় ভোকাত থকা মানুহ এজনক এসাঁজ খোৱাও মই নিজে বনাই, তাৰপিছত কেতিয়াবা মানে সময় সুবিধা পালে, সদায় কৰি থাকিম বুলি কথা দিয়া নাই, কেতিয়াবা সময় সুবিধা পালে মানে কৰিম আৰু। তাৰ কাৰণে লাগিব এই ওৱান টাইম এই লাঞ্চ বক্স সেইকেইটা লাগিব, তাৰ কাৰণে মই আজি ফেঞ্চিটো যাব লাগিব, আনি থৈ দিম, কেতিয়াবা সুবিধা পালে মানে কৰিম আৰু সেই কামটো মাজে মাজে। আৰু ভোকত থকা মানুহক কি আৰু অলপ কিবা এটা দিব পালেও মনটো মানে পূৰা শান্তি লাগে, আৰু মনৰ কাৰণে কাম কৰিলে আচলতে দেহাটোত এটা এনাৰ্জি পায়, মনটোৰ ভাল লগা কাম এটা যদি কৰোঁ দেহাটোত মানে এটা বেমাৰ হৈ থাকিলেও সেইটো নাইকিয়াৰ নিচিনা হৈ যায়। আপোনালোকে এবাৰ অনুভৱ কৰি চাবচোন, মনে ভাল লগা মানুহ এজনৰ লগত কথা পাতি যেনেকুৱা এটা এনাৰ্জি পায়, বা মনে ভাল লগা কাম এটা কৰি সিমানেই তাৰমানে এনাৰ্জি পায়, সিমানেই ভাল লাগে। সেইকাৰণে আজি আৰম্ভ কৰি দিওঁ, মানে কি আজি এজনকে পাৰিম আৰু, কাৰণ মোৰ ওচৰত একো নাই দিবৰ কাৰণে। তাৰপিছত আজি ফেঞ্চিত গৈ লৈ আহিম যদি পাওঁ। ইয়াৰ আগত মই এদিন গৈছিলোঁ কিন্তু তাতে মানে নাপালোঁ, ক'ত পায় ফেঞ্চিখন ইমান ডাঙৰ গম নাপায়। আৰু আজি মই অলপ আগতে সুধিলোঁ মানে ৰেষ্টুৰেণ্টত তেনেকুৱা কামত মানে ব্যস্ত থকা মানুহক সুধিলোঁ এড্ৰেছটো দিছে ক'ত পায়, তাকে আজি বিচাৰি যাম, লগতে আজি তেনেকুৱা এজন ভোকাতুৰ মানুহক মানে এসাঁজ খুৱাম আৰু চিম্পুলকৈ। ঘৰতে বনাওঁ মই এতিয়া, আৰু এতিয়া বনাওঁ আৰু দুপৰীয়া টাইম হৈছে 12টামান বাজিলে, বনাই উঠি আপোনালোকক লগ পাম। তাৰপিছত ক'ত বিচাৰি পাওঁ, ক'ত তেনেকুৱা ভোকাতুৰ মানুহ পাওঁ, তাকে বহুত বেছি নোৱাৰিলেও অলপ অলপ ক্লিপ লৈ আপোনালোকক দেখুৱাম। চ' ব্লগটো শেষলৈ মিনিটমান সময় ৰাখিলোঁ গৰম পানীত, এইখিনি মই এতিয়া ঠাণ্ডা পানীৰে ভালকৈ ধুই লওঁ। আৰু এইফালে মই ৰেডি কৰি লৈছোঁ মানে ডাঙৰ পিঁয়াজ এটা এফালে এফাল দি দিছোঁ, তেজপাত সৰু জলকীয়া এটা এটা দিছোঁ, লগতে দুইকো নহৰু মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, বহুত বেছি মছলা নিদিওঁ, দালি আৰু চব্জি দুয়োটাতে এইখিনিয়ে দি দিম। এইফালে দালি মই বাতি এটাত ধুই লৈছোঁ আৰু এইখিনি আজি মই কুকাৰত বনাওঁ, সোনকালে হ'ব লাগে। প্ৰথমতে দালিখিনি বনাই লওঁ, দালিনো বনোৱা আৰু কি আৰু পিঁয়াজ আৰু নহৰু সেইখিনি জলকীয়াখিনি ভাজি লৈ তাত মই দালিখিনি দি দিম, তাৰপিছত হুইচেল লগাই দিম।
এফালে কুকারত দালি হৈ আছে আৰু এফালে সবজিখন হৈ আছে এফালে মই কণী বইলি দিছোঁ দুটা কণী আৰু এতিয়া মই ভাত বহাই দিম এয়া চাউল ঘৰৰ পৰা মানে ঘৰৰ চাউল দি পঠাইছিল মায়ে মই মানে কৈছিলোঁ আৰু এবাৰ বেছিকৈ দিবৰ কাৰণে কি কাৰণে বেছিকৈ দিব কৈছোঁ মই মানে কোৱা নাই আৰু ভিডিঅ' চালে গম পাব ঘৰৰ চাউল তিনিটা কাপ দি দিছোঁ সৰু কাপৰ মানে ইয়াতে কেইটামান ঠাণ্ডা ভাত আছে এইকেইটা মই খাই দিম ইয়াতে হৈ যাব এটা সৰু লাঞ্চ বক্সত A few moments later. ওলাই যাবৰ কাৰণে ৰেডি হৈ ল'লোঁ আৰু এতিয়া ভাতখিনি ধুনীয়াকৈ পেকিং কৰি লৈ লওঁ আৰু লগতে ময়ো ভাতটো খাই লওঁ এতিয়ালৈকে একোৱে খোৱা নাই খাই ললোঁ লগতে ইহঁতকো দানা চানা দি দিলোঁ আৰু ধুনীয়াকৈ ইয়াৰ পেকিংটো কৰি লৈছোঁ পানীটো ইয়াৰ পৰা লৈছোঁ কাৰণ আমাৰো পানী ভালেই হয় বিছলেৰী আৰু এনেকুৱা গ্লাছ আছিলে তাৰ দুটা লৈ লৈছোঁ কিবা প্ৰয়োজন হ'ব পাৰে তো গৈ থাকোঁ অলপ অলপ মানে সেই আৰু ভয় ভয় লাগি আছে কেনেকৈ মাতোঁ কেনেকৈ বিচাৰোঁ বেছিখিনি ৰাস্তা খোজকাঢ়িয়ে আহিলোঁ আৰু খোজকাঢ়ি আহি আহি পালোঁ ইয়াৰ শুক্লেশ্বৰ দেৱালয়ৰ সন্মুখত মানে ভালেখিনিও তেনেকুৱা মানুহ পায় কিছুমান মানুহে প্ৰায় সহায় কৰে আৰু কিছুমানে কানি কাপোৰ দিয়ে এই ৰাস্তাত যে দেখিছে গোটেই কানি কাপোৰ এইবিলাক চব পদপথত মানে বাস কৰা মানুহ দিন ৰাতি চব তেওঁলোক ইয়াতে থাকে বতাহ বৰষুণ দিন ৰাতি চব তেনেকৈ থাকে আগৰ ফালে কোনোবাই দি আছে আৰু ময়ো এজন বৃদ্ধ বয়সৰ মানুহ পাই দি দিলোঁ তো গাই শুক্লেশ্বৰ দেৱালয় মুখৰ মানুহ এজনক দিলোঁ আৰু এজনক দিয়া দেখা পাই আৰু এজন ল'ৰা এজন আহিছিল ওচৰত কিন্তু আজি একো দিব নাপালোঁ আৰু বহুত মানুহে দিয়ে আচলতে দিবও লাগে আৰু কেতিয়াবা ৰেষ্টুৰেণ্টত খালেও যদি ৰৈ যায় বা পেকেট কৰি লৈ নাহে তেতিয়াও সেইখিনি আচলতে পেকেট কৰি লৈ আহি দিব লাগে এজন মানুহ ভোকত থকাতকৈ বা সেই বস্তুখিনি অপচয় হোৱাতকৈ এজন ভোকত থকা মানুহে খালে বেছি মানে সেই বস্তুটো মূল্য থাকে বেছি ভাল হয় আৰু ফেঞ্চিত গৈ ওৱান টাইম লাঞ্চ বক্সকেইটাও পালোঁ এইকেইটা আৰু সেইবাৰ যাওঁতে পোৱা নাছিলোঁ এইবাৰ পূৰা এড্ৰেছ লৈ গৈছোঁ কাৰণে এইকেইটা পালোঁ লৈ আহিলোঁ আগন্তুক কেতিয়াবা সময় সুবিধা মিলিলে দিব লাগিব আৰু এই ব্লগটো মই অকলে আৰম্ভ কৰি অকলে শেষ কৰি দিছোঁ হাজবেণ্ড ৰাতিপুৱা ডিউটিত গ'ল আৰু এতিয়ালৈকে অহাই নাই নেক্সট দুয়োটাই একেলগে নতুন এটা ব্লগত লগ পাম আপোনালোকক তেতিয়ালৈকে সকলো ভালে থাকক বাই বাই